নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত ব্লগ ষ্টাৰ্ট কৰিছোঁ আকৌ। ভাবিলোঁ আপোনালোকক মই অৰ্ডাৰ কৰা বস্তুকে অ'পেন কৰাৰ ভিডিঅ' এটা কৰি দিওঁ, যিহেতু বহুতে মামাআৰ্থৰ বস্তু ব্যৱহাৰ নকৰে বা কিছুমানে কৰে। মই ফাৰ্ষ্ট টাইম অৰ্ডাৰ কৰিছোঁ, সেইবাবে ভিডিঅ' কৰি ৰাখিছিলোঁ। তাকে আপোনালোকৰ মাজলৈ বোলো দিওঁ, কেনেকুৱা কি হয়। বহুতে ভাবে ন বেয়া আহিব নি, কিবা আহিব নি। ময়ো প্ৰথমে ভাবিছিলোঁ বেয়া হ'ব নি বুলি, সেইবাবে ভিডিঅ' কৰি ৰাখিছিলোঁ। অলপ চাওঁ। ইয়াৰ ভিতৰত মই দিছিলোঁ চেম্পু আৰু এটা তেল। চেম্পুটো আছিলে ৰ'জমেৰী এণ্টি-হেয়াৰফল চেম্পু আৰু তেলটো আছিলে ৰ'জমেৰীৰে এণ্টি-হেয়াৰ গ্ৰ'থ তেল। মোৰ এইকেইটাত লৈছিলে 371। বাই ওৱান গেট ওৱান চেল চলি আছিলে, সেইবাবে মই ভাবিলোঁ দি দিওঁচোন, যিহেতু মোৰ যিমানহে চুলি সৰিছে ডেলিভাৰীৰ পিছত। ব'লক আপোনালোকে চাওক, পেকেজিং বহুত ধুনীয়া আহিছে। ময়ো প্ৰথমে ভাবিছিলোঁ বহুত বেয়া হ'ব বুলি, কিন্তু ধুনীয়া আহিছে। এয়া চেম্পু আৰু এয়া তেলটো অ'পেন কৰি আছে বক্স। ঠিকেই আহিছে। 5 ৰেটিং মই 5 দিম, যিহেতু মোৰ বাবে মই বিচৰা মতে আহিলে বস্তু। পেকেজিঙো ধুনীয়া।